জয় হিন্দ বন্ধু বান্ধৱীসকল ৱেলকাম বেক টু আৱাৰ বিজুটিভ ষ্টাডিন ইউটিউব চেনেল এণ্ড ফেচবুক পেজ চ' আজিৰ এই ভিডিঅ'টো বহুতে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' হ'ব যিহেতু বহুতে বন্ধু বান্ধৱীসকলে কমেণ্ট কৰি কৈ আছে যে দাদা আমাৰ অসম পুলিচৰ এ বি এণ্ড ইউ বি চ' ডিষ্ট্ৰিক্ট ৱাইজ কাট অফ হ'ব নে এ ষ্টেট ৱাইজ কাট অফ হ'ব যদি আমাৰ ডিষ্ট্ৰিক্ট ৱাইজ কাট অফ হয় চ' আমাৰ কোন জিলাত কোন ডিষ্ট্ৰিক্টত কেইটা ভেকেঞ্চি কিয় লিষ্টখন মুকলি কৰি দিয়া নাই চ' আজি আমি ইয়াতে সকলোখিনি কথা পাতিম আৰু লগতে আমাৰ ডিষ্ট্ৰিক্ট ৱেজ হ'লে ভাল হ'ব নে এ ষ্টেট ৱেচ হ'লে ভাল হ'ব অ'কে আৰু কোন জিলাত কেৰিয়াৰ ভেকেঞ্চি আমাৰ মুকলি কৰি দিয়া হ'বনে নাই বা আমাৰ ডিষ্ট্ৰিক্ট ৱাইজ হ'ব নে এ ষ্টেট ৱাইজ ষ্টাৰ্টআপ হ'ব চ' আজি আমি ইয়াতে সকলোখিনি কথা পাতিম চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলটোত নতুন বাৰৰ কাৰণে ভিজিট কৰিছে তেনেহ'লে প্লিজ চেনেলটো ছাপৰ্ট ছাবস্ক্ৰাইব এণ্ড ফ'ল' কৰিব নাপাহৰিব এতিয়া চাওক বন্ধু বান্ধৱীকল ফাৰ্ষ্ট টাইম আমি কথাটো ক্লিয়াৰ কৰি ল'ম চ' আমাৰ ডিষ্ট্ৰিক্ট ৱাইজ কাৰ্ড হ'লে ভাল হ'ব আৰু নে ষ্টেট ৱাইজ কাৰ্ড হ'লে ভাল হ'ব এতিয়া চাওক আমাৰ কিছুমান জিলা আছে কাৰ্ডটো বহুত হাই যায় আৰু কিছুমান জিলা আছে কাৰ্টটো একেবাৰে ল' যায় ঠিক আছে সেইকাৰণে যিকেইখন জিলা মানে কাৰ্ডটো হাই যায় চ' আমাৰ ষ্টেট ৱাইজ হ'লে সেইকেইখন জিলাৰ কাৰণে বহুত ভাল হ'ব কিছুমান জিলা আছে কাৰ্টপটো আমাৰ কম যায় যদি আমাৰ ষ্টেট উইচ হয় তেনেহ'লে যিকেইখন জিলা আমাৰ একেবাৰে কম যায় কাৰ্ডটো সেইকেইখন জিলাৰ কাৰণে একেবাৰে বেয়া হ'ব এইটো ক্লিয়াৰ হৈ গ'ল অ'কে মানে কিছুমান জিলাৰ কাৰণে ডিষ্ট্ৰিক্ট ৱেজ হ'লে বেয়া হ'ব আৰু কিছুমান জিলাৰ কাৰণে ষ্টেট ৱেজ হ'লে বহুত ভাল হ'ব আৰু কিছুমান জিলাৰ কাৰণে ষ্টেট ৱেচ হ'লে বহুত বেয়া হ'ব এইটো ক্লিয়াৰ হৈ গ'ল এতিয়া কথাটো আহি গ'ল আমাৰ আসাম পুলিচ এ ভি অ'ভি এইটো আমাৰ ডিষ্ট্ৰিক্ট ৱেজ হ'ব নে ষ্টেট ৱাইজ হ'ব চাওক যিহেতু আমাৰ অফিচিয়েল ন'টিছ মুকলি কৰি দিয়া হৈছে এ বি ইউ বি আমাৰ অফিচিয়েল নটিছ মুকলি কৰি দিয়া হৈছে তাতে স্পষ্টভাৱে লিখা আছে যে আমাৰ ডিষ্ট্ৰিক্ট ৱাইজ হ'ব অ'কে আমাৰ ডিষ্ট্ৰিক্ট ৱাইজ হ'ব চ' এতিয়া কথা আহি গ'ল এতিয়া কুৱেশ্যন আহি গ'ল চ' আমাৰ ডিষ্ট্ৰিক্ট ৱেজ চলাই এতিয়াও কেইটা মানে কোনখন জিলাত কেইটা ভেকেঞ্চি কিয় লিষ্টখন মুকলি কৰি দিয়া নাই এতিয়া চাওক বন্ধু বান্ধৱীসকল তাতে আমাৰ ন'ট এটা স্পষ্টভাৱে লিখা আছে আপোনালোকে মন কৰিব আমাৰ যিখন অসম পুলিচৰ এ বি ইউ বি ন' ইচ্ছ মুকলি কৰি দিয়া হৈছে তাতে গৈ আপোনালোকে চাব পাৰিব স্পষ্টভাৱে এটা লিখা হৈছে ন'ট যে আমাৰ ভেকেঞ্চিখিনি সময়ত অৱবৎ কৰিব বা টেনেটিভ ভেকেঞ্চি যেনেকুৱা চিষ্টেম আমাৰ এছ এছ চি চিষ্টেম ঠিক আছে আমাৰ প্ৰথম অলপমান ভেকেঞ্চি মুকলি কৰি দিয়া হৈছে এপ্লাই হৈ গ'ল এক্সাম হৈ গ'ল তাৰপিছত আকৌ আমাৰ ভেকেঞ্চি বঢ়াই দিলে অ'কে চেম ছিষ্টেম আমাৰ আছাম পুলিচতো এইবাৰ কৰিছে মানে টেণ্ডেটিভ ভেকেঞ্চি ভেকেঞ্চিখিনি আমাৰ সময়ত অৱগত কৰিব মন কৰিব মানে আমাৰ কাটবৰ আগতে আমাৰ ন'টিছখন মুকলি কৰি দিয়া হ'ব আৰু ইয়াত মানে এটা বহুত ভাল খবৰ আহিব পাৰে ঠিক আছে মানে আমাৰ ভেকেঞ্চি বাঢ়িব পাৰে কিন্তু যিহেতু তাতে টেণ্ডেটিভ ভেকেঞ্চি বুলি লিখা আছে সেইকাৰণে ভেকেঞ্চি বাঢ়িব পাৰে অ'কে সেইকাৰণে আপোনালোকে মন কৰিব যে আমাৰ ভেকেঞ্চি বাঢ়াৰ চাঞ্চটো বহুত বেছি আছে এটা কথা মন কৰিব আমাৰ এ বি অ' বি তাতে ন'টিছত স্পষ্টভাৱে লিখা আছে ডিষ্ট্ৰিক্ট উইচেই হওক আৰু কাড অফটো আমাৰ ডিষ্ট্ৰিক্ট ৱেছেই হ'ব আৰু ভেকেঞ্চিখিনি মই ভাবোঁ যিহেতু আমাৰ ডিচেম্বৰ মাহৰ ছিক্স তাৰিখলৈকে আমাৰ পি এইচ টি এন বিডিত চলিব অ'কে ইয়াৰ আগতে ন'টিছ মুকলি কৰি দিয়াৰ বহুত চান্স আছে আৰু কিবা কাৰণত যদি নিদিয়ে তেনেহ'লে ডিচেম্বৰ মাহৰ লাষ্ট উইকৰ ভিতৰতে আমাৰ যিহেতু কার্ট এটা মাৰিব অ'কে এবি ইউ বি আমাৰ এটা কাৰ্ট অফ মাৰিব মানে কোনে কোনে চান্স পাব পৰীক্ষা দিবলৈ বা ড্ৰাইভিং টেষ্ট এটা হ'ব তাৰ আগতে মই ভাবোঁ এখন ন'টিছ মুকলি কৰি দিয়া হ'ব মানে কোন জিলাত কেইটা ভেকেঞ্চি স্পষ্টভাৱে ন'টিছখন মুকলি কৰি দিয়া হ'ব আৰু এইটো চিন্তা নকৰিব আমাৰ যিমানখিনি ভেকেঞ্চি আছে যেনেকুৱা আমাৰ এবি প্ৰায় টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ভেকেঞ্চি আছে ইউ বি আমাৰ ওৱান থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ভেকেঞ্চি আছে ঠিক আছে এইটো আপোনালোকে যিবিলাক ৰিজাৰ্ভেশ্যন আছে চ' ৰিজাৰ্ভেশ্যনটো মানে এক্সট্ৰা এৰি দিব তাৰপিছত ছোৱালীসকলক এৰি দিব দি পিনে আপোনালোকে কৰিব কি ডাইৰেক্ট এভাৰেজ এটা ধৰিব ভেকেঞ্চি কেইটাকৈ পৰে ঠিক আছে সেইটো হিচাপত আপোনালোকে ভেকেঞ্চিটো বাহিৰ কৰিব পাৰিব আৰু এটা দুটা কম বেছি হ'ব যিহেতু কিছুমান জিলা আমাৰ ডাঙৰ আছে কিছুমান জিলা সৰু আছে সেইকাৰণে অলপমান এটা দুটা কম বেছি হ'ব বেছি কম বেছি নহয় অ'কে আৰু আমাৰ কাৰ্টৰটো কিমান যাব পাৰে লগতে আমাৰ এভাৰেজ হিচাপে আমাৰ কেইটা ভেকেঞ্চি কোন জিলাত কেইটা বহিব ইয়াৰ ওপৰত আমি নেক্সট ভিডিঅ'ত কথা পাতিম চ' বন্ধু বান্ধৱী ক'ল আজি মই আৰু ভিডিঅ'টো বেছি দীঘলীয়া অনা কৰোঁ লগতে এটা এটা মন কৰিব আমাৰ এ বি ইউ বি ডিষ্ট্ৰিক্ট ৱাইজ কাৰ্ড অফ হ'ব আৰু ভেকেঞ্চি লিষ্টখন দিয়া আনে অতি সোনকালে মুকলি কৰি দিয়া হ'ব আৰু লগতে আমাৰ ড্ৰাইভাৰটো ষ্টেট ৱাইজ কাৰ্ড অফ হ'ব এ পি আৰু আমাৰ ডিষ্ট্ৰিক ৱাইজ কাৰ্ড অফ হ'ব অ'কে চ' কিবা যদি ক'বলগীয়া থাকে তেনেহ'লে কমেণ্ট কৰি জনাব চ' আজিৰ কাৰণে এইটো আছিলে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাপৰ্ট ছাবস্ক্ৰাইব এণ্ড ফল' কৰিব নাপাহৰিব জয় অসম